नमस्कार जीवन रेखा चेनेल स्वागत जानसो समूहर बपति शासन कंगाली विहुर हिया बरा शुभेच्छा जानाल बंधु बान्धवी अहकाल कति विहु तीनटा विहुर अन्यतम कति विहु आहिन और कति संक्रांति दिना यह विहु पालन करा है कोनो लोके विशेषक खेतियकसकलर कारणे एक विहुक लक्ष्मी विहु बुली कोआ हय जिहेतु पथारत धाने न थुक मेले हरतर पथारखन साले चकु रोय जाय कोआ हय एई दिना खेतियके पथारलै एपाक नेमाइले धान रात एगसि बन्ति नजलाले विहुतु आधुरा हय र हेहे खेतियके हे दिना धाननि दरात साकि बन्ति जलाय लक्ष्मी सेवा करे आकाश बंटी ज्वलाय आरो घरर चोतालत मा तुलसी पुलि रोपण करे लगते पदूलित एगसी साकी बंटी ज्वलाय काति माहत इतिमध्ये कृषक भरालत धानो कमी आहे एक कमी हा समय काति बिहु मना हय हेखे यार आन एटा नाम कंगाली कंगाली बिहु कंगाली बिहुत बहाग बिहु आरो भोगाली बिहु निसिनाकय पासुज्य नाय किन्तु हरतर सौम्यता आरो गाम्भीर्य आसे हेहे लक्ष्मीक आदरिबलै आध्यात्मिक शक्ति जुगाय हेदिना सरुबर सकलो मिलि उलह मालहरे चोतालत तुलसी पुलि रोए तुलसी जोपा खूब धुनियाकै भेटी बनाय रोए चोताल नथका हकले ताबते रोए बारान्दाते मुठते प्रत्येकजन अहमियाय हेदिना काति बिहु पालन करे कंगाली हलेओ বিহু বুলি বহুতেই পিঠা বনা বনায় নবনালেও সেইদিনা সন্ধ্যা তুলসীৰ ভেটিৰ তলত এগছি বন্তি জ্বলায় লগতে খাদ্য অনুসৰি ফল মূল মাহ প্ৰসাদ এমুঠি আগবঢ়ায় নাম গুণ গায় ল'ৰা ছোৱালীবোৰে বিশেষকৈ গাঁৱৰ অঞ্চলৰ ল'ৰা ছোৱালীবোৰে ঘৰে ঘৰে নাম গুণ গায় এটা বেলেগ ধৰণৰ আনন্দ উপভোগ কৰা দেখা যায় তাৰপিছত ভাগত পোৱা সেই প্ৰসাদকণ বুট মগু কল নারিকল ইত্যাদিবিলাক খাই যিকণ তৃপ্তি পোৱা যায় আন ক'তো নাপায় যিহেতু সৰুতে আমিও গৈছিলোঁ সেয়েহে কৈছোঁ এইকণ আনন্দৰ কথা ক'বলৈ আৰু কোনো ভাষা নাই আমি খুব আনন্দ উপভোগ কৰিছিলোঁ সেই সময়ত কৃষকে বাৰিষাৰ বানপানীয়ে উটুৱাই নিয়া সা সম্পত্তিসমূহৰ কথাও খন্তেক হ'লেও পাহৰি যায় কাতি মাহত গোটেই মাহতে তুলসী তলত সন্ধ্যা ধূপ চাকি দিয়া হয় বন্ধু বান্ধৱীসকল মই আজি এই কাতি মাহত তুলসী পূজাৰ অন্য এটা উপায়ৰ বিষয়ে ক'বলৈ লৈছোঁ তুলসীজোপাটো চাকি টেকি জ্বলাওঁ তাতো যদি এটা উপায় কৰা যায় জীৱনৰ সকলো সমস্যা অন্ত হয় দৰিদ্ৰতাই কেতিয়াও ঠাই নাপায় ঘৰত যিটো উপায় যদি আপুনি কৰিব পাৰে মা লক্ষ্মীৰ কৃপা সদায়ে বৰষি থাকিব আপোনাৰ হেৰুৱা সম্পত্তি আৰ্থিক অনাটন অপায় অমংগল বাধা বিঘিনি এই সকলোবোৰৰ সমস্যাসমূহ অন্ত হ'ব এই উপায় কোৱাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিছোঁ যদি আপুনি মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বন্ধু বান্ধৱীসকল যি ঘৰত তুলসীৰ পূজা কৰা হয় সেই ঘৰত মা লক্ষ্মীয়েও বাস কৰে যিহেতু তুলসী ভগবান বিষ্ণুৰ অতি প্ৰিয় তুলসী ভগবান বিষ্ণুৰে পত্নী বুলিও মনা যায় সেয়েহে বহুত ঠাইত প্ৰতি বছৰে কাতি মাহৰ একাদশীৰ দিনা ভগবান বিষ্ণু আৰু তুলসী মাক বিবাহ কৰোৱা হয় সেইদিনা তুলসী বিবাহ নামে প্ৰসিদ্ধ সেয়েহে তুলসী গছ বহুত পবিত্ৰ গছ য'ত থাকে তাৰ আশে পাশে অঞ্চলটোৱে শুদ্ধ হৈ থাকে শুদ্ধ বায়ুৰে বিৰাজমান হৈ থাকে তুলসী গছ ঘৰত থাকিব লাগে আহোঁতে যাওঁতে তুলসী গছ দেখিলে বহুত শুভ মনা যায় তুলসী বৈদ্যুতিক শক্তি সম্পন্ন গছ ইয়াৰ বৈদ্যুতিক শক্তি ইমানেই বেছি যে এনে গছ বিশ্বত ক'তো নাই তুলসী গছে প্ৰায় 650 ফুট ব্যাসাৰ্ধ ঠাই আগুৰি বায়ু বিশুদ্ধ কৰি ৰাখে কোনো বীজাণুৱে প্ৰৱেশ কৰিলে ধ্বংস হৈ যায় ই কোনো অশুভ শক্তি আহিবলৈ নিদিয়ে তুলসীৰ তলত চাকি দিওঁ লগতে যদি আমি অলপমান পূজাও কৰোঁ আমিতো সকলোৱে তুলসীৰ তলত চাকি দিওঁৱেই তাতে যদি অকণমান পূজা কৰোঁ তেন্তে মা লক্ষ্মীৰ কৃপা বৰষি থাকিব
তুলসী পূজা মানে সদায় পুৱা গা ধুই তুলসী তলত জল অর্পণ কৰিব লাগে। যদি পূজা কৰে তেন্তে পূজা কৰিবলৈ অলপ সামগ্রী লাগিব। এখন পূজার থাল, পূজার থাল নাথাকিলে যে কোনো শুদ্ধ থাল এখন ললেই হ'ব, কাঁহৰ থাল ভাল। এগতি পানী, হালধি অলপ, সেন্দুর অকণমান, অলপ কেঁচা গাখীর, এগছি চাকি, ধূপ চাকি ফুল আর এটা ঘণ্টা মই দেখাই দিছো, চাই লওক। এতিয়া আমি পূজার নিয়মটো জানো। তুলসীর পূজা যিকোনো সময়তে করে, কিন্তু উত্তম সময় হৈছে ৰাতিপুৱা। ৰাতিপুৱা গা ধুই প্ৰথমে তুলসীৰ মাক এঘটি পানী ঢালক। আপুনি যি ঘটি পানী লৈ গৈছিল সেই পানীঘটি ঢালি থাকোঁতেই এই মন্ত্ৰফাঁকি গাব। মই মন্ত্ৰফাঁকি লিখি দিছোঁ, ভালকৈ চাই ল'ব, ভুল নকৰিব। যদি গাব নোৱাৰে শুনিলেও হ'ব, মোবাইলত চাৰ্চ কৰিলে আজিকালি সকলো উপায়। তথাপিতো মই এবাৰ এনে গাই দিছোঁ। মহাপ্রসাদ জননী সর্বসৌভাগ্যবর্ধনী আদি ব্যাধি জরা মুক্ত তুলসী তাম নমস্তুতে। এনেকৈ আপনি এবার গালেও বহুত। যদি নোৱাৰে তেন্তে হে ভক্তি প্রসাদ বিলোৱা মা, সৌভাগ্য বঢ়োৱা, মনৰ দুখ দূৰ কৰা আৰু শৰীৰৰ ৰোগ নিৰাময় কৰা তুলসী মা, আমি আপোনাক সহস্ৰ প্ৰণাম জনালোঁ। এনেকৈ ক'লেও হয়, নহ'লে আপোনাৰ নিজৰ ভাষাৰে যি কয় তেনেকৈ ক'লেও তুলসী মা সন্তুষ্ট হ'ব, এনেকৈ ক'লেও হ'ব। যদি মন্ত্ৰ গোৱাৰ কিবা অসুবিধা পায়, পানী ঢলাৰ পাছতে তুলসীজোপাত সেন্দুৰ আৰু হালধি ফুট দিব। এটা ফুট দিলেই হ'ব, গছজোপাৰ গাতে লগাই দিব। প্ৰথমে সেন্দুৰ, তাৰপিছত হালধি লগাই দিব, তাৰপাছত গাখীৰ অৰ্পণ কৰিব, ধূপ চাকি জ্বলাই ঘণ্টা বজাই তুলসী মাৰ আগত থাল ঘূৰাব, থালখন ঘূৰাই দিব। তাৰপিছত থালখন থৈ দুই হাত জুৰি প্ৰাৰ্থনা কৰিব, মানে আপুনি যি বিচাৰে তাকেই ক'ব। শেষত তুলসীৰ চাৰিওফালে এপাহ হ'লেও পৰিক্ৰমা কৰক। পৰিক্ৰমাৰ কিবা অসুবিধা থাকিলে ঠাইতে সেৱা জনাই নিজৰ গাতে পৰিক্ৰমাও কৰিব পাৰে। পৰিক্ৰমা কৰিব পাৰিলে ভাল তুলসীৰ চাৰিওফালে। সন্ধ্যা আপোনালোকে যেতিয়া চাকি জাকি জ্বলাই তেতিয়া নমস্তে মন্ত্ৰ পাঠ কৰিব লাগে। পাঠ কৰিব নোৱাৰিলে গাব নোৱাৰিলে শুনিলেও কয়, মোবাইলত চাৰ্চ কৰি মন্ত্ৰফাঁকি একান্ত মনে শুনিব। মই এটা লিখি দিছোঁ, এনে চাৰ্চ কৰিলে আজিকালি বহুত পায়, চাই চাই গাব পাৰিলেও হয়। ভালদৰে লিখি দিছোঁ, চাই চাই গাব, নহ'লে এবাৰ গালেই হয়। এইটো আকৌ আজিকালি মোবাইলত চাৰ্চ কৰিলে বৰ ধুনীয়াকৈ শুনিবলৈ পায়, খুব ধুনীয়া ধুনীয়া আজিকালি পায়। আকৌ পিছদিনা পুৱা সন্ধ্যা ধূপ চাকি জ্বলাবলৈ নাপাহৰিব। এই যিটো নিয়মৰ কথা ক'লোঁ, গোটেই কাতি মাহটো যদি আপুনি কৰিব পাৰে তুলসী পূজা ঘৰখনৰ কাৰণে, আপোনাৰ কাৰণে খুব ভাল। সন্ধ্যা চাকি নিশ্চয় জ্বলাবই। পুৱা যদি এই কামটো সদায় কৰিব পাৰে তেনেহ'লে আপোনালোকৰ ঘৰলৈ কেতিয়াও দৰিদ্ৰতাই ঠাই নাপায়। ভগৱান লক্ষ্মীনাৰায়ণৰ কৃপাত ঘৰৰ ধন সম্পত্তি, ঐশ্বৰ্য, বিভূতি, সুখ সম্ভোগ সদায়ে থাকিব। বাধা বিঘিনিসমূহ নাইকিয়া হ'ব, পাপ খণ্ডন হ'ব। তাৰোপৰি তুলসী ঔষধি গুণটো যথেষ্ট আছে, আপোনালোকে জানেই। বহুতো ৰোগৰ ঔষধি গুণ সম্পন্ন গছ, সেয়ে তুলসী গছ ঘৰত থাকিব লাগে। পুৱা চাহৰ লগত দুখিলামান পাত থেতালিয়াই দিলেও চাহকাপ বহুত ঔষধিযুক্ত হৈ পৰে। পৰিষ্কাৰ কৰি ৰাখিব লাগে ঘৰ তুলসীজোপা। পুৱা গধূলি চাকি বন্তি জ্বলাই পূজা কৰ, শুভ আৰু লাভদায়ক ফল পাব। আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত কৰিব। নমস্কাৰ।